দৈনন্দিন জীৱনত আমি ব্যৱহাৰ কৰা বিভিন্ন বস্তু যেনে ৰেফ্ৰিজাৰেটৰ, ফেন, ৱাশ্বিং মেচিন এই সকলো বস্তুতে এটা বিশেষ সঁজুলি ব্যৱহাৰ কৰা হয় যাক কোৱা হয় বৈদ্যুতিক মটৰ। এই বৈদ্যুতিক মটৰৰ ব্যৱহাৰ কেৱল এইকেইটা সঁজুলিয়ে নহয়, আমি দৈনন্দিন জীৱনত ব্যৱহাৰ কৰি থকা বহুতকেইটা সঁজুলিত বৈদ্যুতিক মটৰ ব্যৱহাৰ কৰা হয়। এতিয়া আজি আমি সেই বৈদ্যুতিক মটৰৰ বিষয়ে আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। এতিয়া বৈদ্যুতিক মটৰ দেখিবলৈ কেনেকুৱা? ই হয়তো এনেকুৱা হ'ব পাৰে, এনেকুৱা হ'ব পাৰে বা বিভিন্ন ধৰণৰ বৈদ্যুতিক মটৰ থাকিব পাৰে। বৈদ্যুতিক মটৰ হৈছে বৈদ্যুতিক শক্তিক যান্ত্ৰিক শক্তিলৈ ৰূপান্তৰিত কৰিব পৰা এবিধ বিশেষ আহিলা। গতিকে কেনেদৰে বৈদ্যুতিক মটৰে বৈদ্যুতিক শক্তিক যান্ত্ৰিক শক্তিলৈ ৰূপান্তৰ কৰে? এই ক্ষেত্ৰত ই বিশেষ এক বিদ্যুৎ চুম্বকীয় ক্ৰিয়াৰ ওপৰত নিৰ্ভৰ কৰে। গতিকে বৈদ্যুতিক মটৰৰ বিষয়ে সবিশেষ জানিবলৈ যোৱাৰ আগতে আমি অকণমান আগলৈ যাব লাগিব। ধৰা হওক এডাল বিদ্যুৎ পৰিবাহী তাঁৰ। এই তাঁৰডালৰ মাজেদি যেতিয়া বিদ্যুৎ প্ৰবাহ চালিত কৰা হয় তেতিয়া সেই তাঁৰ বা পৰিবাহীডালৰ কেউকাষে এখন চুম্বক ক্ষেত্ৰৰ সৃষ্টি হয়। আৰু পৰিবাহীডালত প্ৰবাহৰ দিশ আৰু চুম্বক ক্ষেত্ৰৰ দিশ সেই সম্পৰ্কে আমাৰ ওচৰত এটা নীতি আছে যাক আমি সোঁহাতৰ বুঢ়া আঙুলি নীতি বুলি কওঁ। বিজ্ঞানী মেক্সৱেলে এই নীতিটো নিৰ্ধাৰণ কৰিছিলে। প্ৰবাহৰ দিশ, পৰিবাহীৰ মাজেদি যোৱা প্ৰবাহৰ দিশটো যদি বুঢ়া আঙুলিটোৱে নিৰ্ণয় কৰে তেনেহ'লে বাকীকেইটা আঙুলিয়ে সেই পৰিবাহীডালৰ কেউকাষে হোৱা চুম্বক ক্ষেত্ৰখনৰ দিশটো বুজাব। এতিয়া সেই একেডাল পৰিবাহীকে যদি আমি এখন চুম্বক ক্ষেত্ৰৰ মাজলৈ লৈ যাওঁ তেতিয়াহ'লে আমি দেখা পাম যে চুম্বক ক্ষেত্ৰৰ মাজত যেতিয়া পৰিবাহীডাল থাকে, পৰিবাহীডালৰ মাজেদি যদি বিদ্যুৎ প্ৰবাহ হয় তেনেহ'লে চুম্বক ক্ষেত্ৰখনত থকা চুম্বকীয় ক্ষেত্ৰ আৰু পৰিবাহীডালৰ নিজৰ চুম্বকীয় যিখন ক্ষেত্ৰ আছে, দুইখন ক্ষেত্ৰৰ ক্ৰিয়াৰ ফলত পৰিবাহীডালে এটা বিশেষ বল অনুভৱ কৰে, এটা ঠেলা এটা অনুভৱ কৰে। আৰু সেই পৰিবাহীৰ দিশ বা বিদ্যুৎ প্ৰবাহৰ দিশ, চুম্বক ক্ষেত্ৰখনৰ দিশ আৰু কোনটো দিশত ঠেলাটো অনুভৱ কৰিব, সেই তিনিওটা পৰস্পৰে 90 ডিগ্ৰীভাৱে থাকে। আৰু ইয়াক আমি ফ্লেমিঙৰ বাওঁহতীয়া নীতিৰ সহায়ত আমি নিৰ্ধাৰণ কৰিব পাৰোঁ। ফ্লেমিঙৰ বাওঁহতীয়া নীতিমতে আমি বাওঁহাতৰ তিনিটা আঙুলি, তৰ্জনী, মধ্যমা আৰু বুঢ়া আঙুলি তিনিটা যদি এনেদৰে মেলি দিওঁ তেতিয়া আমি দেখা পাম যে যিটো তৰ্জনী আঙুলিটোৱে ক্ষেত্ৰখনৰ দিশ বুজাব, অৰ্থাৎ চুম্বক ক্ষেত্ৰখনৰ দিশ বুজাব। মধ্যমা আঙুলিটোৱে বিদ্যুৎ প্ৰবাহৰ দিশ বুজাব আৰু বুঢ়া আঙুলিটোৱে যিটো বল অনুভৱ কৰিব পৰিবাহীডালে সেই বলটো বুজাব। অৰ্থাৎ চুম্বক ক্ষেত্ৰ, পৰিবাহী আৰু বল এই তিনিওটাই পৰস্পৰ লম্বভাৱে থাকে। আৰু সেই নীতিটো, এই বিদ্যুৎ চুম্বকীয় নীতিটো ব্যৱহাৰ কৰিয়ে মটৰটো নিৰ্মাণ কৰা হয়। গতিকে এতিয়া আহা আমি মটৰটো চাওঁ। তোমালোকে দেখিছা তোমালোকৰ সন্মুখত এইটো এটা মটৰ, যিকোনো এটা সাধাৰণ বৈদ্যুতিক মটৰ। গতিকে দেখাত মটৰটো এনেকুৱা। এতিয়া মটৰটো যদি আমি ওপৰৰ ঢাকনিখন এৰুৱাই দিওঁ তেতিয়া তোমালোকে কি দেখা পাবা? ভিতৰত দুডাল চুম্বক থাকিব, স্থায়ী চুম্বক, আৰু মাজতে এটা কুণ্ডলী থাকিব। আৰু সেই কুণ্ডলীটোৰ শেষলৈ এটা বেটাৰীৰ লগত সংযোগ কৰা থাকিব। আমি DC মটৰৰ কথাই এই ক্ষেত্ৰত তোমালোকৰ সন্মুখত লৈ আহিছোঁ যে DC মটৰৰ ক্ষেত্ৰত যিহেতু DC ভল্টেজত চলিব গতিকে এটা বেটাৰী সংযোগ হৈ থাকিব। যেতিয়া বেটাৰীৰ পৰা সেই কুণ্ডলীৰ মাজেৰে বিদ্যুৎ প্ৰবাহ চালিত হ'ব তেতিয়া পৰিবাহীডালে এখন ক্ষেত্ৰ উৎপন্ন কৰিব। আৰু সেই ক্ষেত্ৰখন আৰু স্থায়ী চুম্বকৰ ক্ষেত্ৰৰ ক্ৰিয়াৰ ফলতে যিটো আমি অলপ আগতে কৈ আহিলোঁ ফ্লেমিঙৰ বাওঁহাতৰ নীতি অনুসৰি কুণ্ডলীডালে এটা বিশেষ বল অনুভৱ কৰিব। তোমালোকে দেখিছা যে বৈদ্যুতিক মটৰটোক আমাৰ কি অংশ লাগিব বৈদ্যুতিক মটৰটো সাজিবৰ বাবে? যে প্ৰথমতে এটা কুণ্ডলী লাগিব, কুণ্ডলীটোৰ লগত লগ লাগি থাকিব এযোৰ স্প্লিট ৰিং, এযোৰ ব্ৰাছ আৰু বাকী অংশত বেটাৰীৰ সৈতে বৰ্তনীটো। কুণ্ডলীটোৰ দুকাষে দুটুকুৰা চুম্বক লাগিব, স্থায়ী চুম্বক বা আমি বিদ্যুৎ চুম্বকো ব্যৱহাৰ কৰিব পাৰোঁ। আমি বৰ্তমান বুজিবলৈ সহজ হ'বৰ বাবে স্থায়ী চুম্বক ব্যৱহাৰ কৰিছোঁ। এই গোটেইকেইটা বস্তু একত্ৰিত হৈ আমাৰ মটৰটো নিৰ্মাণ কৰাত সহায়ক হয়। এতিয়া যেতিয়া বেটাৰীৰ পৰা বিদ্যুৎ প্ৰবাহ চালিত হ'ব তেতিয়া তোমালোকে দেখিছা যে বেটাৰীৰ পৰা বিদ্যুৎ প্ৰবাহ চালিত হোৱাৰ লগে লগে মূল
যিটো কুণ্ডলী আছে কুণ্ডলীটো এটা নিৰ্দিষ্ট দিশত ঘূৰিব আৰম্ভ কৰিছে তোমালোকে জানা ফ্লেমিঙৰ বাঁহতীয়া নীতি অনুসৰি যে এটা দিশত চুম্বক ক্ষেত্ৰৰ দিশ তোমালোকে দেখিছা নৰ্থ টু সাউথ চুম্বক ক্ষেত্ৰৰ দিশ আৰু প্ৰবাহৰ দিশ আমি এৰ পৰা বি এটা বিন্দু ধৰি লৈছোঁ এৰ পৰা বি দিশত প্ৰবাহৰ দিশ হৈছে গতিকে চুম্বক ক্ষেত্ৰ প্ৰবাহৰ দিশ সেই দুয়োটাৰ লম্বভাৱে কি হ'ব সেই পৰিবাহীডালে এটা বল অনুভৱ কৰিব তোমালোকে দেখিছা বেটাৰীটোৰ লগত যিটো বেটাৰীৰ ধনাত্মক অংশ যিফালে সংযোগ হৈ আছে সেইটো দিশত আমি ৰঙা ৰং দিছোঁ আৰু বাকী অংশত নীলা ৰং দিছোঁ গতিকে কুণ্ডলীটোৱে বলটো অনুভৱ কৰাৰ পিছত যেতিয়া আধা পাক ঘূৰিব আধা পাক ঘূৰাৰ লগে লগে তোমালোকে মন কৰা স্প্লিট ৰিংটো যিহেতু ফাটি আছে ইটো ৰিঙে গৈ পেলাই আকৌ আণ্ডাল ব্ৰাছক স্পৰ্শ কৰিব আৰু আণ্ডাল ব্ৰাছক স্পৰ্শ কৰাৰ লগে লগে যিটো কুণ্ডলী আছে কুণ্ডলীটোত প্ৰবাহৰ দিশটো ঠিক ওলোটা হৈ যাব এ বি চি ডি নহয় ডি চি বি এ হৈ যাব গতিকে সেইটো হোৱাৰ ফলত স্প্লিট ৰিংটোৱে এটা দিশ পৰিৱৰ্তক হিচাপে কাম কৰিছে আৰু কুণ্ডলীটো সদায় একে দিশত একেমুখীকৈ সি ঘূৰি থাকিবলৈ সহজ হয় গতিকে যদি আমি স্প্লিট ৰিংটো আঁতৰাই দিওঁ তেতিয়া হয়তো আমি কুণ্ডলীটো একে দিশত ঘূৰি থকা নেপাম সি একে জেগাতে এবাৰ অগা পিছা হৈ থাকিব গতিকে এয়াই আছিলে তোমালোকৰ বৈদ্যুতিক মটৰ আৰু আমি এতিয়া বিশেষকৈ বৈদ্যুতিক মটৰ ডি চি মটৰৰ বিষয়ে আলোচনা কৰিলোঁ গতিকে এই উপাংশকেইটাৰ সহায়তে আমি ডি চি মটৰ এটা নিৰ্মাণ কৰিব পাৰোঁ বা নিৰ্মাণ কৰে আৰু ইয়াৰ ব্যৱহাৰ কৰা মূল নীতিটো হৈছে ফ্লেমিঙৰ বাঁহতীয়া নীতি গতিকে আজি আমি দেখিলোঁ আমি দৈনন্দিন জীৱনত সদায় ব্যৱহাৰ কৰি থকা মটৰবিলাকৰ মূল কাৰ্যনীতি কেনেকুৱা বা সি কেনেদৰে কাম কৰে গতিকে আজিলৈ আহোঁ